স্কুললৈ বেংগলৈ কিলোমিটাৰ খোজকাঢ়ি গৈছিলোঁ। এতিয়া এইখন নিয়াৰ কাৰণে বহুত সুবিধা হ'ব সুবিধা হ'ব। কোনে দিছে এইখন তোমালোকক? ঋষিৰাজ বৰকটকী ছাৰ, ঋষিৰাজ বৰকটকী দেৱৰ এজন দেৱে আমাৰ ছোৱালীজনী বহুত সহায় কৰিছে। ধৰক সহায় এখন গাড়ীত স্কুললৈ যাবৰ কাৰণে সুবিধাজনক কৰি দিছে, সুবিধা দিয়াৰ কাৰণে আৰু ছোৱালীজনীও এতিয়া বহুত ধৰক আগতে যিখিনি কষ্ট অনুভৱ কৰিছিলে এতিয়া সেইখিনি কষ্ট অনুভৱ নকৰে আৰু। এতিয়া সিহঁতি মনত বহুত ভাল পাইছে, আনন্দ পাইছে আৰু। এতিয়া আনন্দও পাইছোঁ আৰু। কলি যুগতে এনেকুৱা ধৰ্ম লোক আছে, মই আজি বিশ্বাস কৰিছোঁ। মোৰ চোতালত গাড়ী পায় আৰু ঋষিৰাজ বৰকটকীক মই শতবাৰ ধন্যবাদ দিছোঁ, আৰু তাৰ লগতে আমাৰ গহপুৰৰ সম্বাদীসকলকো মই ধন্যবাদ দিছোঁ।